আপোনালোকে অঞ্জলি ব্লগ বুড়া চেনেললৈ মই স্বাগতম জানাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে। আজি মই একেবাৰে সৰু ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকলৈ, আৰু ভিডিঅ'টোত কি হ'ব মই আজি কৈয়ে দিওঁ। আজি ভিডিঅ'টোত আপোনালোকে দেখি পাব শিমলাত এতিয়া কেনেকুৱা ৱেডাৰ আৰু কেনেকুৱা মানে বৰফ পৰিছে, আৰু ৱেডাৰটো কেনেকুৱা মানে তাত এতিয়া ফুৰিবলৈ যাওঁ মানুহবিলাকে এতিয়া কেনেকুৱা এনজয় কৰিব পাৰিব। মোৰ লগৰ এজনী তাতে গৈছিলে, যাওঁতে কেইটামান ক্লিক মোলৈ হোৱাটছআপত চেণ্ড কৰিছিলে চাবৰ কাৰণে। আৰু মই ভাবিলোঁ সেইটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এটা ভিডিঅ' বনাই পেলাই। ইমান ধুনীয়া ৱেডাৰটো, ইমান চাৰিওফালে বৰফ, সঁচাকৈ শিমলাখন একদম চাবলগীয়া জেগা এখন। বহু তাতে গ'লে আপুনি বৰফৰ লগত এনজয় কৰে, লগতে গোটেই পাহাৰৰ নিজে ভিডিঅ'টো দেখিলে আপোনালোকে গম পাব। গোটেইকেইটা ক্লিপ মই দি দিম। আৰু লগতে আমাৰ ঘৰত যে আগতে আহে লক্ষী, লক্ষীহঁতৰ ঘৰত শহাপহু হৈছে, আজি লক্ষী আহোঁতে এটা লৈ আহিছিলে। মই অকণমান ক্লিক অকণমান উঠাই দিছোঁ, চাবচোন কি মৰম লাগে। আৰু সৰু সৰু ক্লিক কেইটামান লৈ এটা ভিডিঅ' বনাম। আৰু সেই আৰু এটা, লগতে মোৰ ননন্দৰ ঘৰত ফুল ফুলিছে, সেইখিনিও মোৰ ভাগিনীজনীয়ে এটা ভিডিঅ' বনাই দিছে, সেইখিনিও মই দি দিম। ইমান ধুনীয়া ফুলিছে, সেই তিনিটা ক্লিক লগলগাই আজি মই এটা ভিডিঅ' বনাম আৰু সেই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াম। আৰু এতিয়া যদি কোনোবা শিমলা ফুৰিবলৈ যায় যাব পাৰে, আৰু মই দেখাম ভিডিঅ'টোত, আৰু দেখিলে এনেকুৱা লাগে যে এইখন এখন স্বৰ্গৰহে সেনেকুৱা লাগে। আমাৰ যোৱা কোনো এতিয়া প্লেন নাই, আমি মোবাইলতে মোৰ ফ্ৰেণ্ডজনীয়ে পঠিয়াই তাকে চাই ফোনটো, যেতিয়া কেতিয়াবা হয়তো যাম। ঠিক আছে, এতিয়া ভিডিঅ'টো মই আপোনালোকলৈ আগবঢ়াইছোঁ, চাই থাককচোন, চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। মই শিমলা ফুৰাই আনিলোঁ, কেনেকুৱা লাগিলে শিমলাখন ফুৰি? মোৰ লগৰজনে ক্লিককেইটা মোক চাবলৈ দিছিলে হোৱাটছআপত, মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। মই বোলো আপোনালোককো দেখাওঁ, কোনোবাই যদি যাব বুজিছে এতিয়া যায় আহক, ফুৰি আহক। আৰু ইমান ধুনীয়া নহয়নে, বহুত ধুনীয়া। আৰু মই অলপমানহে ক্লিক দেখা দিছোঁ, আৰু গোটেইখনটো বহুতেই ধুনীয়া হয়। আজি ভিডিঅ'টো মই ইমানতে সামৰিব বিচাৰিছোঁ, সৰু সৰু কেইটামান ক্লিক লৈ ভিডিঅ'টো বনালোঁ। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব। যিসকল নতুন মোৰ চেনেলত, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন প্ৰেছ কৰিব। বেল আইকন প্ৰেছ কৰিলে যেতিয়াই মই ভিডিঅ'টো ন'টিফিকেশ্যন আপোনালোকে পাই যাব আৰু ভিডিঅ'টো প্ৰথমতে চাব পাৰিব। আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ, তেতিয়ালৈকে বাই বাই।